আদতাকৈ ভূমি পূজন কাৰ্যসূচী অংশগ্ৰহণ কৰাৰ পাছত তাৰ আৰ্হিসমূহ নিৰীক্ষণ কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে। তাৰ পাছতেই আজিৰ এই বিশাল জনসভাত সম্বোধন কৰিব মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে। সিসি কলপৰৰ পৰা দেউৰীঘাটলৈ ব্ৰহ্মপুত্ৰৰ মথাউৰিৰ ওপৰে পথ নিৰ্মাণৰ ভূমিপূজন সম্পন্ন হৈছে। ভূমি পূজন সম্পন্ন হৈছে কোনাৰী গাঁৱৰ পৰা নিউজমূৰলৈ মথাউৰিৰ ওপৰেৰে পথ নিৰ্মাণ কাৰ্যৰ আমি ধেমাজি জিলাৰ পৰা আপোনাক ধন্যবাদ জনাইছো, একদম আমি হাজাৰ বাৰ ধন্যবাদ জনাইছো। আমি ইমান আমাৰ কোনো আক্ষেপ নাই। চক, এই প্ৰসংগটোলৈ বিভিন্ন পৰ্যায়ত আলাপ আলোচনা চলি আছে। যিসকল সংগঠনৰ ব্যক্তিয়ে আন্দোলন কৰি আছে তেওঁলোকেও বিষয়টোৰ বিষয়ে জানে। চৰকাৰে বাৰে বাৰে বিষয়টোলৈ আলোচনা কৰিও আছে আৰু আমি চেষ্টা কৰি আছোঁ যে মাজৰ ৰাস্তা এটা উলিয়াবৰ কাৰণে, যাতে পুৰণা জনজাতীয় মানুহসকলেও বেয়া নাপায় আৰু নতুনকৈ অহা মানুহসকলো যাতে জনজাতীয় মৰ্যাদা লাভ কৰিব। আৰু এটা প্ৰশ্ন যে এছাম এইটোৰ ওপৰতো ল'ব লাগিব। ইয়াৰ এটা মেইন যিটো নকল সোণৰ যিটো মেইন কাম, আমাৰ লখিমপুৰ জিলাৰ দুই এখন আগৰ বঙালমাৰা অঞ্চলৰ পৰা দুই এটা হোৱাৰ অভিযোগ আছে আৰু গুৱাহাটীতো কিছু জেগাত এনেকুৱা অভিযোগ আছে। আমি বিষয়বিলাক কেম্পাছটো ছাৰ তেজপুৰ ইউনিভাৰ্চিটি কেম্পাছটো আমাৰ মানে কামটো অলপ দিগদাৰ হ'ব। এইটো মানে তেজপুৰ ইউনিভাৰ্চিটিক আমি সকলো মাটিও দিলোঁ, ৱাল বনাব পইচাও দিলোঁ, তেওঁলোক এতিয়া অলপ শ্ল' হৈ আছে। কিন্তু এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নহ'লে আৰু সেই মাটিত আমিয়ে কিবা এটা কৰিব লাগিব। ক'ভিডৰ বাবে তো মই ইমানেই ক'ম যে আমি সাৱধানতা সতৰ্কতা ৰাখিব লাগে, কিন্তু সন্ত্ৰাসীত হ'ব নালাগে। আমাৰ যাতে যি আমি অফিচ, খেতি, যি ব্যৱসায় যি কৰি আছোঁ কৰি থাকিব লাগে। খালি অকণমান নিজক সদায় সাৱধানতাটো ঠাণ্ডা পৰিলে এনেও নিজক বচাই ৰাখিব লাগে, গতিকে সাৱধানতাটো অৱলম্বন কৰাটো ভাল। আজিও মই যিমান দূৰ পঢ়িছোঁ, ভাৰত চৰকাৰে বাৰে বাৰে কৈছে যে সকলো ভাৰতজোৰো অসমজোৰো সকলো কৰিব পাৰে। খালি যেতিয়া 50-60 হাজাৰ মানুহ একেলগে ওলায়, নিয়মটো পালন কৰাটো নিজৰ কাৰণেই ভাল, বেলেগৰ কথাটো বেলেগ কথা। নিজৰ কাৰণেই যিটো ভাল সেইটো কৰিলে ভাল। এটা দিন বদলাই দিব সেইটোলৈ ইমান আলি আই লৃগাঙৰ লগত গুণোৎসৱ ক্লেছ নকৰে।